আৰম্ভ হল শিক্ষকৰ কৰোনা পৰীক্ষা। ৰাজ্যৰ বিভিন্ন প্ৰান্তত কোভিড পৰীক্ষা শিক্ষকৰ। দীৰ্ঘ বিৰতিৰ অন্তত ছেপ্টেম্বৰ মাহত বিদ্যালয়ত পাঠদান আৰম্ভ কৰাৰ চিন্তা চৰ্চা কৰিছে চৰকাৰে। সেই শিক্ষকসকলৰ কৰোনা পৰীক্ষা বাধ্যতামূলক কৰা হৈছে। মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই শিক্ষকসকলে কৰোনা পৰীক্ষা কৰিব লাগিব বুলি কৰা ঘোষণাৰ পিছতে ৰাজ্যৰ প্ৰান্তে প্ৰান্তে আৰম্ভ হৈছে শিক্ষকৰ কোভিড টেষ্ট। মঙলবাৰৰ দিনটো ঢকুৱাখনা হোজাই খাৰুপেটীয়া মঙলদৈ আদিত শিক্ষকৰ কৰোনা পৰীক্ষা আৰম্ভ হৈছে। এয়া হোজাইৰ দৃশ্য। এইদৰে এতিয়া শিক্ষকে শাৰী পাতিছে কোভিড পৰীক্ষাৰ বাবে। নাই সামাজিক দূৰত্ব, নাই বহুতৰে মুখত মাস্ক। হেঁচা ঠেলাকৈ কোভিড পৰীক্ষা কৰাইছে শিক্ষকসকলে। আৰু কোনো ছ'চিয়েল ডিষ্টেন্স মানে হেৰি হোৱা নাই, সফল হোৱা নাই। আৰু আমি শিক্ষক বুলিয়ে কোনো ধৰণৰ হাই হুলস্থুল হোৱা নাই, নহ'লে বেলেগ কিবা ডিপাৰ্টমেণ্ট হ'লেতো আজি মানে বেলেগ হুলস্থুলো হ'ল হয়। চৰকাৰে বহুত চেষ্টা কৰি আছে কৰোণাৰ যাতে নিৰ্মূল হয়, কিন্তু ইয়াততো কৰোণা আৰু স্প্ৰেড হ'ব তেনেকুৱা যেন আমি সেনেকুৱা আমি ভাবি আছোঁ। মঙলদৈ খাৰুপেটীয়াটো একে পৰিৱেশ। শিক্ষকসকলে সামাজিক দূৰত্ব ৰক্ষা নকৰাকৈ শাৰী পাতিছে কৰোণা পৰীক্ষাৰ বাবে। কৰোণা সংক্ৰমণৰ ক্ষেত্ৰত আমি দেখিবলৈ পাইছোঁ একাংশ শিক্ষকে এতিয়াও কৰোণাৰ প্ৰতি কোনো সজাগ হোৱা নাই। তেওঁলোকে ছ'চিয়েল ডিষ্টেন্সিং হওক বা মাস্ক পৰিধান হওক, চেনিটাইজাৰ ক্ষেত্ৰত হওক, তেওঁলোকে কোনো ধৰণৰ নিয়ম নীতি মানা নাই। এই পৰীক্ষাত দৰঙৰ 859 শিক্ষকৰ ভিতৰত 25গৰাকীৰ দেহত ধৰা পৰিছে কোভিড-19। যদি শিক্ষকসকলৰ হয়, আমি গম পোৱা মতে 21 তাৰিখৰ ৰিজাল্ট মতে আপোনালোকৰ 25 আহিছে আপোনালোকৰ পৰা গম পোৱা মতে। এতিয়া আমি গতিকে এনেকৈ যদি হয়, সেইদিনাখনৰ শিক্ষকবিলাকতো আমি দেখিছোঁ যে মানে এটাও পৰা হৈ আছে বা সেইবিলাকৰ পৰা আকৌ সংক্ৰমিত হ'ব নিশ্চয়। ব্যুৰো ৰিপৰ্ট, DY265।